পিতৃয়ে করে দিন হাজিরা, বাস করে কেঁচা ঘরতে। পুত্রর সাফল্যত আজি গৌরবান্বিত পিতৃ। এই ঘরটলৈ মন করক। চামুকুরির একটা পিছপরা অঞ্চল গেন্থালি বেবেজিয়া গাঁওয়ার বাঁহ টিঙেরি নির্মিত এই কেঁচা ঘরটোতে বাস করে পিতৃ মাতৃ দুই ভাই ভনী সহ চারিজনীয় পরিয়ালটো। এগৰাকী মাতৃ আৰু পিতৃ দম্পৰু শইকীয়া। পিতৃয়ে দিন হাজিৰা কৰি পৰিয়ালটো পোহপাল দিয়ে। পিতৃৰ দুখ দেখি দুচকুত অযুত সপোন লৈ ভালদৰে পঢ়া শুনা কৰিছিল পুত্ৰ অনুপম শইকীয়াই। পিতৃয়ে হাজাৰ কষ্টৰ মাজতো পুত্ৰৰ পঢ়াত অসুবিধা হ'ব দিয়া নাছিল আৰু অৱশেষত পিতৃৰ কষ্ট সাৰ্থক হ'ল। সদ্য কোভিড 2022 বৰ্ষৰ APSCৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত উত্তীৰ্ণ হ'ল পুত্ৰ অনুপম শইকীয়া। এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে 280 সংখ্যক স্থান লাভ অনুপমৰ। সফলতা যিহেতু এদিনতে অহা বস্তু নহয়, নিৰ্দিষ্ট এটা সময় লাগিব, নিজক সমৰ্পিত কৰিব লাগিব। গতিকে যিসকলে এই ক্ষেত্ৰত আহিম বুলি ভাবিছে তেওঁলোকে নিজক সমৰ্পণ কৰিব লাগিব প্ৰথমে। গতিকে সেইখিনিয়ে মই ক'ব বিচাৰিছোঁ, আগবাঢ়ি আহিব লাগিব, সময় দিব লাগিব নিজক, সফলতা তেতিয়াহে আহিব। হয়, এতিয়া যথেষ্টখিনি দায়িত্বশীল হ'ব লাগিব, বা আগতেও আছিলোঁ, সেইখিনিয়ে নিজৰ কৰ্তব্য সদায় কৰি যাব লাগিব এজন দায়িত্বশীল বিষয়া হিচাপে। গতিকে সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ। অঞ্চলটোৰ ভিতৰতে অন্যতম মেধাসম্পন্ন ছাত্ৰ হিচাপে পৰিগণিত হোৱাত দৰিদ্ৰ পৰিয়ালটোৰ লগতে উৎফুল্লিত গাঁওবাসী। পুত্ৰৰ সাফল্যত এতিয়া আশাৰ ৰেঙনি কঢ়িয়াইছে পৰিয়ালটোলৈ। আনন্দিত হৈ পৰিছে পিতৃ আৰু মাতৃ। মনত আনন্দ লাগিছে, ভাল লাগিছে। যথেষ্ট কষ্ট কৰিছো, বাহিৰত কাম কৰিবলৈ গৈছো, পঢ়াৰ কাৰণে পইচা লাগে, বহুত কষ্ট কৰি কৰি যেন তেনে পাৰ কৰালো আৰু। ল'ৰা এতিয়া ভালকে আগুৱাই যাব বুলি আশা কৰিলো আৰু। এতিয়া আশাটো হ'লে আৰু যথেষ্ট আনন্দিত আৰু। এবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি চাকৰি দিছিলে সেয়া মানে নিকা চাকৰি আছিলে আৰু মেইডৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এয়া চাকৰি লাভ কৰিলে। আজি বহুত ভাল লাগিছে মোৰ। চামগুৰিৰ পৰা অভিজিত বৰা, অসম লাইভ 24। পিতৃয়ে কৰে দিন হাজিৰা, বাস কৰে কেঁচা ঘৰতে। পুত্ৰৰ সাফল্যত আজি গৌৰৱান্বিত পিতৃ। এই ঘৰটোলৈ মন কৰক। চামগুৰিৰ এটা পিছপৰা অঞ্চল গেন্থালি বেবেজিয়া গাঁৱৰ বাঁহ টিঙেৰি নিৰ্মিত এই কেঁচা ঘৰটোতে বাস কৰে পিতৃ মাতৃ দুই ভাই ভনী সহ চাৰিজনীয়া পৰিয়ালটো। এগৰাকী মাতৃ আৰু পিতৃ দম্পৰু শইকীয়া। পিতৃয়ে দিন হাজিৰা কৰি পৰিয়ালটো পোহপাল দিয়ে। পিতৃৰ দুখ দেখি দুচকুত অযুত সপোন লৈ ভালদৰে পঢ়া শুনা কৰিছিল পুত্ৰ অনুপম শইকীয়াই। পিতৃয়ে হাজাৰ কষ্টৰ মাজতো পুত্ৰৰ পঢ়াত অসুবিধা হ'ব দিয়া নাছিল আৰু অৱশেষত পিতৃৰ কষ্ট সাৰ্থক হ'ল। সদ্য কোভিড 2022 বৰ্ষৰ APSCৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত উত্তীৰ্ণ হ'ল পুত্ৰ অনুপম শইকীয়া। এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে 280 সংখ্যক স্থান লাভ অনুপমৰ। সফলতা যিহেতু এদিনতে অহা বস্তু নহয়, নিৰ্দিষ্ট এটা সময় লাগিব, নিজক সমৰ্পিত কৰিব লাগিব। গতিকে যিসকলে এই ক্ষেত্ৰত আহিম বুলি ভাবিছে তেওঁলোকে নিজক সমৰ্পণ কৰিব লাগিব প্ৰথমে। গতিকে সেইখিনিয়ে মই ক'ব বিচাৰিছোঁ, আগবাঢ়ি আহিব লাগিব, সময় দিব লাগিব নিজক, সফলতা তেতিয়াহে আহিব। হয়, এতিয়া যথেষ্টখিনি দায়িত্বশীল হ'ব লাগিব, বা আগতেও আছিলোঁ, সেইখিনিয়ে নিজৰ কৰ্তব্য সদায় কৰি যাব লাগিব এজন দায়িত্বশীল বিষয়া হিচাপে। গতিকে সকলোৱে আশীৰ্বাদ বিচাৰিছোঁ। অঞ্চলটোৰ ভিতৰতে অন্যতম মেধাসম্পন্ন ছাত্ৰ হিচাপে পৰিগণিত হোৱাত দৰিদ্ৰ পৰিয়ালটোৰ লগতে উৎফুল্লিত গাঁওবাসী। পুত্ৰৰ সাফল্যত এতিয়া আশাৰ ৰেঙনি কঢ়িয়াইছে পৰিয়ালটোলৈ। আনন্দিত হৈ পৰিছে পিতৃ আৰু মাতৃ। মনত আনন্দ লাগিছে, ভাল লাগিছে। যথেষ্ট কষ্ট কৰিছো, বাহিৰত
কাম কৰিবলৈ গৈছো, পঢ়াৰ কাৰণে পইচা লাগে, বহুত কষ্ট কৰি কৰি যেন তেনে পাৰ কৰালো আৰু। ল'ৰা এতিয়া ভালকে আগুৱাই যাব বুলি আশা কৰিলো আৰু, এতিয়া আশাটো হলে আৰু যথেষ্ট আনন্দিত আৰু। এবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি চাকৰি দিছিলে সেয়া মানে নিকা চাকৰি আছিলে আৰু মেইডৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এয়া চাকৰি লাভ কৰিলে, আজি বহুত ভাল লাগিছে মোৰ। চামগুৰিৰ পৰা অভিজিৎ বৰা, অসম লাইভ 24।